নমস্কার টাইমেটলৈ স্বাগতম। এইমুহূৰ্তত লৈ আহিছোঁ অন্য এটা খবৰ। বিজেপিৰ জনসভাত শ শ মুছলমান পুৰুষ মহিলা আৰু সকলোৱে এই সভাখনত অংশগ্ৰহণ কৰি বিজেপি দলটোৰ কাৰ্যপন্থাক লৈ পেলাই আকৃষ্ট হৈছে, আকৰ্ষিত হৈ এনেদৰে জনসভাত অংশগ্ৰহণ কৰিছে আৰু বিজেপি চৰকাৰ গুণগান গাইছে। সকলোৱে কৈছে বিজেপি চৰকাৰ হোৱাৰ পৰাই বিদ্যাৰ হৈছে উন্নয়নৰ গংগা বৈছে। বিজেপিৰ জনসভালৈ আহিল হাজাৰ হাজাৰ মুছলমান লোক। পৰ্বতজোৰাৰ বাঁহবাৰীত অনুষ্ঠিত হৈছিল এখন বিজেপিৰ জনসভা আৰু এই জনসভাত অংশগ্ৰহণ কৰিছে শ শ মুছলমান পুৰুষ মহিলাই। পৰ্বতজোৰাৰ বাঁহবাৰীত বিজেপিৰ বিশাল জনসভা। বিজেপিৰ কাম আৰু উন্নয়নৰ প্ৰতি আকৃষ্ট হৈছে সকলো লোক। দীৰ্ঘদিনীয়া বিজেপিৰ যি কাৰ্যসূচী আছিলে, এই কাৰ্যসূচীত সকলো আকৃষ্ট হৈছে। মন্ত্ৰী বিমল বৰাৰ অংশগ্ৰহণ বিশাল জনসভাত। দ্বিতীয় এই যি জনসভা অংশগ্ৰহণ জনসভা হৈছিল, এই সভাত অংশগ্ৰহণ কৰিছিল মন্ত্ৰী বিমল বৰাই। গৌৰীপুৰৰ পৰা বাঁহবাৰীলৈ বিশাল বাইক ৰেলী, বিশাল বাইক ৰেলী হৈছিল এই বিজেপিৰ জনসভাত। বিজেপি চৰকাৰ অহাৰ পিছতেই পৰ্বতজোৰাত বৈছে উন্নয়নৰ গংগা, এনেদৰে এতিয়া মন্তব্য কৰিছে বিজেপিৰ জনসভাত উপস্থিত থকা মহিলাই। মুছলমান মহিলাই সভাত অংশ লৈ বিজেপিৰ গুণ বখানি এনেদৰে মন্তব্য কৰিছে। পুনৰবাৰ জনাইছোঁ, ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া সমাগত নিৰ্বাচনক লৈ প্ৰস্তুতি তুংগত। শাসক বিৰোধী প্ৰতিটো দলেই চলাইছে নিৰ্বাচনী প্ৰচাৰ আৰু সমান্তৰালভাৱে শাসকীয় দলটো ৰাজ্যৰ বিভিন্ন প্ৰান্তত তীব্ৰ প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে। আৰু এই যিমান প্ৰান্তত এনেদৰে প্ৰচাৰ চলাবলৈ গৈছে, সকলো প্ৰান্ততে দেখিবলৈ পোৱা গৈছে শাসকীয় দলটোৱে জনতাৰ যথেষ্ট সমৰ্থন লাভ কৰিছে। আৰু শেহতীয়াকৈ গৌৰীপুৰৰ বাঁহবাৰীত, পৰ্বতজোৰাৰ বাঁহবাৰীত যি বিজেপিৰ জনসভা অনুষ্ঠিত হৈছিল, এই বিজেপিৰ জনসভাত বিশাল বাইক ৰেলী হৈছিল। হাজাৰ হাজাৰ বিতৰ কোকৰাঝাৰ হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰিছিল এই বিজেপিৰ জনসভাত আৰু এই বিজেপিৰ বাইক ৰেলীত। আৰু এই বাইক ৰেলীত এই জনসভাত অংশগ্ৰহণ কৰিছে মন্ত্ৰী বিমল বৰাই। মন্ত্ৰী বিমল বৰাই অংশগ্ৰহণ কৰা এই যি বিজেপিৰ জনসভাখন, এই দৃশ্য দেখিলে আপুনি বুজিব পাৰিব কিমান লোক হৈছে, কিমান অগণন পুৰুষ মহিলা ওলাই আহিছে এই জনসভাখনলৈ। বিজেপিৰ এই যি দীৰ্ঘদিনীয়া যি কাৰ্যকাল, ন বছৰীয়া এই যি কাৰ্যকালত তীব্ৰ সন্তুষ্ট হৈছে সকলো লোকে, আচলতে সন্তুষ্ট হৈছে। একাংশ লোকে বিজেপিৰ শাসকীয় দলটোৰ কৰ্মৰাজিৰ প্ৰতি অসন্তুষ্ট হৈ বিভিন্ন ধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে। কিন্তু তাৰ বিপৰীতে এনে একাংশ লোক এনেদৰে ওলাই আহিছে আজি এই কোকৰাঝাৰৰ বাঁহবাৰীত অনুষ্ঠিত জনসভালৈ, যিসকল মুছলমান পুৰুষ মহিলাই বিজেপি দলটোৰ প্ৰতিটো কাৰ্যাৱলীৰ প্ৰতি এনেদৰে সমৰ্থন জনাইছে আৰু প্ৰতিটো কাৰ্যাৱলীৰ প্ৰতি এনেদৰে আকৃষ্ট হৈ যিমান আজিলৈকে মহিলাসকলৰ উন্নয়নৰ বাবে যিমান কাৰ্যাৱলী হাতত লৈছে, মুছলমানসকলৰ উন্নয়নৰ বাবে যি যি কাৰ্যপন্থা হাতত লৈছে, সকলো কাৰ্যপন্থাক লৈ এনেদৰে তেওঁলোক সন্তুষ্ট। বিশেষকৈ বিটিয়াৰ এই যি কোকৰাঝাৰ অঞ্চলত দীৰ্ঘদিনে যি অশান্ত জৰ্জৰিত পৰিস্থিতি আছিল, সকলোৱে এক সন্ত্ৰাসবাদীৰ ঘাটিৰ দৰে পৰিণত আছিল বিটিয়াৰ। সেই বিটিয়াৰত এতিয়া শান্তি প্ৰতিষ্ঠা হৈছে শাসকীয় দলটোৰ চৰকাৰ গঠন হোৱাৰ পাছৰে পৰা। শাসকীয় দলটোৱে সম্পূৰ্ণৰূপে এই অৰাজক, বিটিয়াৰ অৰাজক পৰিস্থিতি দূৰ কৰিবলৈ সক্ষম হৈছে, যাক লৈ এনেদৰে সকলোৱে শান্তিত এটা নিশা, শান্তিত প্ৰতিটো নিশাই আচলতে শান্তিৰে পালন কৰিব লাগি পৰা হৈছে। ন বছৰীয়া এই যি কাৰ্যকাল আছিল, দীৰ্ঘদিনীয়া কাৰ্যকালত বিজেপি চৰকাৰ অহাৰ পাছৰে প্ৰায় এনেদৰে শান্তিৰে বিটিয়াৰবাসীয়ে টোপনি মাৰিব পাৰিছে। আৰু কোকৰাঝাৰতো সমান্তৰালভাৱে এনেদৰে সকলো পুৰুষ মহিলা মুছলমান লোকসকলে এনেদৰে ওলাই আহিছে আৰু ওলাই আহি বিজেপি দলটোৰ কাৰ্যপন্থা সন্দৰ্ভত গুণ বখানিছে। আৰু সকলোৱে কৈছে বিজেপি চৰকাৰ অহাৰ পৰাই ৰাজ্যত উন্নয়নৰ গংগা পৰিছে। মুছলমান লোকসকলৰ প্ৰতিয়ে হওক বা মহিলাসকলৰ বাবেই চৰকাৰখনে যিমান উন্নয়নমূলক কাম কৰিছে, সেই কাম হয়তো কোনো এখন চৰকাৰে মহিলাসকলৰ বাবে কৰা নাছিলে, যাৰ বাবে আজি বিজেপি দলটোৰ গুণ বখানিছে এনেদৰে মন্ত্ৰী বিমল বৰাই অংশগ্ৰহণ কৰা এইখন জনসভাত। এই দৃশ্য সমুখৰ আসনৰ এই দৃশ্য দেখিবলৈ পোৱা গৈছে, এখনো আসন খালী নোহোৱাকৈ এনেদৰে অজস্ৰ পুৰুষ মহিলা। আৰু ইয়াত মন কৰিবলগীয়া বিষয়, মহিলাৰ সংখ্যাই অত্যধিক, অজস্ৰ অগণন মহিলা এনেদৰে একত্ৰিত হৈছে, বিশাল বাইক ৰেলীত অংশগ্ৰহণ কৰিছে আৰু বাইক ৰেলীত অংশগ্ৰহণ কৰি আদৰি অনা মন্ত্ৰী বিমল বৰাক এনেদৰে অস্থায়ী সভাত এনেদৰে আদৰ জনাইছে। গৌৰীপুৰৰ পৰা বাঁহবাৰীলৈ যি দীঘলীয়া বাইক ৰেলী হৈছিল, এই বাইক ৰেলীটো হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰিছিল। সেই যি স্থানত ইতিমধ্যে জনসভা অনুষ্ঠিত হৈছিল পৰ্বতজোৰাৰ বাঁহবাৰী, সম্পূৰ্ণ সেই ফিল্ডখন দেখিবলৈ পোৱা গৈছিল, এক লোকে লোকাৰণ্য হৈ পৰিছিল, যথেষ্ট পুৰুষ মহিলাৰ সমাগম হৈছিল আৰু অগণন মহিলা মুছলমান পুৰুষ মহিলা ওলাই আহিছিল আৰু ওলাই আহি শাসনাধীন চৰকাৰখনৰ গুণ বখানি মন্তব্য কৰিছিল এনেদৰে। যোৱা চাৰে নটা বছৰত এগৰাকী
সাংসদ হিসাবে তেখেতর কাম কাজ, সেই কাম কাজ সমূহৰ জৰিয়তে সমষ্টিবেশী রাইজ যেনেধরনের উপকৃত লাগিছিল, কোকৰাঝাৰ সমষ্টিত সেই কথাবিলাক দেখা পোৱা নগল। কারণ কোকৰাঝাৰ যিজন সাংসদ বিরোধী দলত আছিলে আর ভারতবর্ষৰ সমগ্র জনসাধারণ কেন্দ্রীয় সরকারের যেসমূহ চিন্তা, সেই চিন্তাবিলাক যেনে ধরনের আগুয়াই লৈ যাব লাগিছিলে, জনসাধারণক কানেক্ট করব লাগিছিলে, এইবিলাকর সম্পূর্ণরূপে এগারী সাংসদ হিসাবে প্রচার করব লাগিছিলে, সম্পূর্ণ ব্যর্থ হয়েছে। স্টার্ট আপর বিষয়ে কেন্দ্রীয় সরকারে লওয়া আঁচনিসমূহ সাংসদজনে আমার যুবক যুবতী সকলের হাতত যেনে ধরনের আনি দিব লাগিছিল, সেই কথা ভিতরবিলাক নাছিল। আর সেই কারণে এটা কোকৰাঝাৰ সমগ্র সমষ্টিয়ে আগন্তুক যে লোকসভা, এই লোকসভার নির্বাচনের যাতে ভারতীয় জনতা পার্টির মিত্রজোঁটৰ এগারী প্রার্থী নিক্ষেপ করব একটা পরিবেশ গড় লৈ উঠে, তার কারণে আমার দলে, আমি আমার দলীয় কার্যকর্তাসকল সচেতন করবর কারণে প্রয়াস করেছো। আর আজি দেখি যে কোকৰাঝাৰ পর্বত জোড়াই অঞ্চলত বহু হাজার, প্রায় 8-10 হাজার লোকর সমাগমে আমি আমার কেন্দ্রীয় সরকার, রাজ্য সরকারের কথা বতরাবিল আমি উপস্থাপন করেছো। আমার দলীয় কার্যকর্তাসকল এই ক্ষেত্রে মনোযোগ দিবর কারণে আহ্বান জানাইছো। আর আগন্তুক দিনত পর্বত জোড়া এই সমষ্টিরপরা বিশাল সংখ্যক গোটেরে আমার মিত্রজোঁটর সাংসদজন জয়ী হব, সে কথা আজি পর্বত জোড়ার এই জনসংগমে প্রমাণ করেছে। 30 মাসের ভিতর আপনার সিআইর বিধি ইতিমধ্যে তৈরি করার ইঙ্গিত দিয়েছে, এখন আইন হলে তাদের তো বিধি হয়, গতি আইন হওয়ার পিছত তার যে রুলস আছে সেই রুলসবিলাক ফর্ম হয় আর তেনে ধরনের এখন আইন।